হেল্ল' বন্ধুসকল, মই অন্তনি টপ্ন পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকক আপোনালোকৰ লাভদায়ক মনোৰঞ্জন এণ্টনিছ টিচিং আছামিছ এডুকেশ্যন চেনেলটোলৈ। বন্ধুসকল, আজি আমি কথা পাতিম এ বি আৰু ইউ বি। আছাম পুলিচৰ এ বি ইউ বি এডমিট কাৰ্ড আহি গ'ল, সেইকাৰণে সকলোৱে পূৰা ভাগদৌৰ লগাইছে, চবে প্ৰেক্টিছত লাগিছে, কিছুমানে ৰানিং কৰিছে, লং জাম্প কৰিছে। তো আজি আমি জানিম তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ বিষয়ে, বা তিনিচুকীয়া ডিষ্ট্ৰিক্টত কিমানজনে এপ্লাই কৰিছে বা কিমানটা পষ্ট আছে, আৰু য'ত আছে সেইটোতো গম পালে, এডমিট কাৰ্ডত চবত লিখাই আছে। সো নগর কারো সময় বরবাদ, বলক করো আমার ভিডিওটি স্টার্ট। সো বন্ধুসকল, মই যোৱা ৰাতি পুরা সার্চ করলো, গোটেই পুরা বিচাৰি ফুৰিলো যে কত কি কেনেকা, মানে তিনিচুকীয়া ডিষ্ট্ৰিক্টত মই থাকো, সেইকাৰণে মই তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ যিমান ষ্টুডেণ্ট আছে বা যিমানে এপ্লাই কৰিছে তেওঁলোকৰ কাৰণে সহায়ক হোৱাকৈ, যে তেওঁলোক যদি কম্পিটিশ্যনটো নাজানে, কিমানজনে যদি এপ্লাই কৰিছে বা কিমানৰ লগত আমাৰ কম্পিটিশ্যন হ'ব গৈছে, বা কিমানটো পষ্টত আমি পাব পাৰোঁ, বা কিমানটা পষ্ট আছে তাত আমি পাম নে নাপাম, সেইটো যদি নাজানে তেনেহ'লে কেনেকুৱা হ'ব। তো মই ভাবোঁ সকলোৱে জানিব লাগে এইটো বিষয়ে। তো তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ যিটো লোকেশ্যন আছে, য'ত আমাৰ দিয়া হ'ব, ট্ৰেইনিং হ'ব বা আমাৰ ৰানিং কৰা হ'ব, সেইটো নখৰাইত হ'ব, এইটো চবেই জানে। কিন্তু তাত কিমানজনে যে এপ্লাই কৰিছে সেইটো নাজানে। চ' এইটো এটা স্ক্ৰীনশ্বট মই দেখাব বিচাৰোঁ, এই স্ক্ৰীনশ্বটটো চাব বিচাৰে যে চাব পাৰে। তো এই স্ক্ৰীনশ্বটটো চাওক, যে এই স্ক্ৰীনশ্বটটোত মই স্ক্ৰীনশ্বট মাৰি থৈছোঁ যে কিমানজনে এপ্লাই কৰিছে। তো ইয়াত টোটেল এপ্লাই কৰিছে তিনিচুকীয়া ডিষ্ট্ৰিক্টত 14,302 জন। তাৰে এ বি আৰু ইউ বি বেলেগ বেলেগ আছে, সেইকাৰণে এ বি মেলত আছে 3,816 মেল, আৰু ফিমেলত 1,152 ফিমেল এ বিত, আৰু ইউ বিত আছে মেল 694, আৰু ফিমেল আছে 282। আৰু বথ যোনটো এ বি আৰু ইউ বি দুটাতে যোন এপ্লাই কৰিছে, তাহাঁতৰ পূৰা টোটেল হৈ আছে 6,115। মানে অল টোটেল যদি চাব বিচাৰে তেনেহ'লে তিনিচুকীয়া ডিষ্ট্ৰিক্টত এ বি আৰু ইউ বিৰ কাৰণে এপ্লাই কৰিছে মুঠ 14,302 জনে। আৰু তাত কিমান পষ্ট আছে এইটো জানে নাজানে। তো এইটো আৰু এটা স্ক্ৰীনশ্বট চাব পাৰে, এই স্ক্ৰীনশ্বটটো দেখাইছে যে আছাম পুলিচৰ এ বি ইউ বি তিনিচুকীয়া ডিষ্ট্ৰিক্টত কিমানটা পষ্ট আছে। টোটেল পষ্ট আছে তিনিচুকীয়া ডিষ্ট্ৰিক্টত, পষ্ট আছে 228, মাত্ৰ 228, আৰু তাত এপ্লাই কৰিছে 14,000 জন, 14,302 জন। তো 228টা পষ্ট আছে, তাৰে এ বিৰ কাৰণে পষ্ট আছে 146টা, এই স্ক্ৰীনশ্বটটো যেনেকৈ চাব পাৰিছে 146টা এ বিৰ কাৰণে পষ্ট আছে, আৰু ইউ বিৰ কাৰণে পষ্ট আছে 82টা, অকল 82টা পষ্ট আছে ইউ বিৰ কাৰণে, যিটো লালটুপি বুলি কওঁ আমি, আন ব্ৰাঞ্চ, আন আম ব্ৰাঞ্চ, সেইটো লালটুপিটো, তাৰ কাৰণে পষ্ট আছে 82টা, আৰু যোনটো আৰ্ম ব্ৰাঞ্চ, যোনটো বন্দুক ধৰি কিনে ঘূৰি ফুৰা কৰে সেইফালে, তো তাৰ যোনটো পষ্ট আছে, ভেকেঞ্চি আছে 146টা। তো আপোনালোক হয়তো নিশ্চয় জানিব পাৰিছে যে কিমান আমাৰ কম্পিটিশ্যন হ'ব পাৰিব, বা কিমান টাফৰ লগত আমাক যুঁজিব লাগিব, আৰু তাৰ পৰা যোনে ফালি কিনে ওলায় সিহে পাব, হয় নহয়, সেইটোতো জানে চবে। সো বন্ধুসকল, আজি এই ইনফৰ্মেটিভ ভিডিঅ'টো যদি চাই ভাল লাগিছে তেনেহ'লে নিজৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰক, আৰু তেওঁলোককো জনাওক যে কিমান পষ্ট আছে আৰু কিমানে এপ্লাই কৰিছে, সেইটো সকলোৱে জনাটো দৰকাৰী, তেতিয়া কম্পিটিশ্যনটো গম পাব। সো বন্ধুসকল, এনেকৈ মই এনেকৈ বহুত উন্নত পৰি তথ্যৰ ভাণ্ডাৰ, সেয়েহে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেল প্ৰেছ কৰি ল'ব, যাতে মোৰ ভিডিঅ' পাই থাকিব, চাই থাকিব আৰু আগবাঢ়ি থাকিব। সকলোকে বহুত বহুত ধন্যবাদ।